অহা 14 আৰু 15 জানুৱাৰী অৰ্থাৎ অহাকালিৰ পৰা 10ম বাৰ্ষিক নাওজান কেন্দ্ৰীয় ভোগালী উৎসৱ উদযাপন কৰিবলৈ লোৱা হৈছে। বা 10ম বাৰ্ষিক ভোগালী উৎসৱত বিভিন্ন ধৰণৰ ছাত্ৰ ছাত্ৰীৰ মাজত প্ৰতিযোগিতা, মহিলা শিশুসকলৰ মাজত বিভিন্ন খেল ধেমালি, মাৰাথান দৌৰ, সাংস্কৃতিক প্ৰতিযোগিতাৰ ভিতৰত দলীয় সৃষ্টিশীল নৃত্য প্ৰতিযোগিতা, পিঠা পনা প্ৰতিযোগিতা আৰু 15 জানুৱাৰীৰ নিশালৈ 4গৰাকীকৈ আমন্ত্ৰিত শিল্পীৰ দ্বাৰা সাংস্কৃতিক সন্ধিয়াৰ আয়োজন কৰা হৈছে। গতিকে আমি সদৌতি ৰাইজক এই 10ম বাৰ্ষিক নাওজান কেন্দ্ৰীয় ভোগালী উৎসৱত অংশগ্ৰহণ কৰিবলৈ সহায় সহযোগিতা আগবঢ়াবলৈ বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ। অহা 14 আৰু 15 জানুৱাৰী অৰ্থাৎ অহাকালিৰ পৰা 10ম বাৰ্ষিক নাওজান কেন্দ্ৰীয় ভোগালী উৎসৱ উদযাপন কৰিবলৈ লোৱা হৈছে। বা 10ম বাৰ্ষিক ভোগালী উৎসৱত বিভিন্ন ধৰণৰ ছাত্ৰ ছাত্ৰীৰ মাজত প্ৰতিযোগিতা, মহিলা শিশুসকলৰ মাজত বিভিন্ন খেল ধেমালি, মাৰাথান দৌৰ, সাংস্কৃতিক প্ৰতিযোগিতাৰ ভিতৰত দলীয় সৃষ্টিশীল নৃত্য প্ৰতিযোগিতা, পিঠা পনা প্ৰতিযোগিতা আৰু 15 জানুৱাৰীৰ নিশালৈ 4গৰাকীকৈ আমন্ত্ৰিত শিল্পীৰ দ্বাৰা সাংস্কৃতিক সন্ধিয়াৰ আয়োজন কৰা হৈছে। গতিকে আমি সদৌতি ৰাইজক এই 10ম বাৰ্ষিক নাওজান কেন্দ্ৰীয় ভোগালী উৎসৱত অংশগ্ৰহণ কৰিবলৈ সহায় সহযোগিতা আগবঢ়াবলৈ বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ।